এই মুহূৰ্তত জনাই আছো এটা ডাঙৰ খবৰ মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিক পৰীক্ষাক লৈ এটা বৃহৎ খবৰ আমি আপোনালোকৰ বাবে লৈ আহিছো 4:30 বজাৰ পৰা আৰম্ভ হৈছে পৰীক্ষাৰ দিন ঘোষণাৰ প্ৰক্ৰিয়া 2 দিনৰ ভিতৰতে এই দুয়োটা পৰীক্ষাৰ দিন ঘোষণা কৰা হ'ব শিক্ষামন্ত্ৰী ৰনোজ পেগুৰ তৰফৰ পৰা এই কথা ঘোষণা কৰা হৈছে আজিৰ সন্ধিয়া ভাগলৈ সিদ্ধান্ত লোৱাৰ সম্ভাৱনা আছে বিয়লি 4:30 পৰা সিদ্ধান্ত লোৱাৰ প্ৰক্ৰিয়া আৰম্ভ হ'ব কেতিয়াৰ পৰা মেট্ৰিক আৰু হায়াৰ সেকেন্ডাৰী পৰীক্ষা অনুষ্ঠিত হ'ব তাক লৈ সিদ্ধান্ত ল'ব আৰু মাত্ৰ 2 দিনৰ ভিতৰতে চূড়ান্ত সিদ্ধান্ত চৰকাৰৰ তৰফৰ পৰা আহিব ইতিমধ্যে বিভিন্ন দল সংগঠন শিক্ষাবিদ আদি সকলোৰে পৰা যিসমূহ পৰামৰ্শ লোৱাৰ কথা কৈছিলে সেই পৰামৰ্শ লোৱাৰ প্ৰক্ৰিয়া ইতিমধ্যে শেষ হৈছে আৰু 4:30 সিদ্ধান্ত লোৱাৰ প্ৰক্ৰিয়া আৰম্ভ হ'ব বুলি শিক্ষামন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে গতিকে 2 দিনৰ ভিতৰতে মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষাক লৈ দিন ঘোষণাৰ কৰা হ'ব আৰু এই কথা শিক্ষামন্ত্ৰীয়ে ঘোষণা কৰিছে আমি প্ৰথমতে আপোনালোকক শিক্ষামন্ত্ৰী ৰনোজ পেগুৰ মন্তব্য দেখুৱাই লৈছো খুব সোনকালে আমি সিদ্ধান্ত ল'ম খুব সোনকালে মই কৈছো ইয়াত আমি বিভিন্ন সংগঠন বিভিন্ন বুদ্ধিজীৱী শিক্ষাবিদ সকলো ষ্টেক হোল্ডাৰ সকলোৰে মতামত গ্ৰহণৰ এটা সিদ্ধান্ত লৈছিলো এই মতামত গ্ৰহণ প্ৰক্ৰিয়াটো আমাৰ সম্পূৰ্ণ হৈ যাব এই সিদ্ধান্ত গ্ৰহণৰ প্ৰক্ৰিয়াটো আছে আৰু আজি 4:30 বজাৰ পৰা সিদ্ধান্ত গ্ৰহণৰ প্ৰক্ৰিয়াটো আৰম্ভ হ'ব এদিন বা দুদিন সময় লাগিব আমি সিদ্ধান্ত ঘোষণা কৰিম খুব সোনকালে আমি সিদ্ধান্ত ল'ম খুব সোনকালে মই কৈছো ইয়াত আমি বিভিন্ন সংগঠন বিভিন্ন বুদ্ধিজীৱী শিক্ষাবিদ সকলো ষ্টেক হোল্ডাৰ সকলোৰে মতামত গ্ৰহণৰ এটা সিদ্ধান্ত লৈছিলো এই মতামত গ্ৰহণ প্ৰক্ৰিয়াটো আমাৰ সম্পূৰ্ণ হৈ যাব এতিয়া সিদ্ধান্ত গ্ৰহণৰ প্ৰক্ৰিয়াটো আছে আৰু আজি 4:30 বজাৰ পৰা সিদ্ধান্ত গ্ৰহণৰ প্ৰক্ৰিয়াটো আৰম্ভ হ'ব এদিন বা দুদিন সময় লাগিব আমি সিদ্ধান্ত ঘোষণা